ডোনেট ফৰ দেশ দেশৰ বাবে দান কংগ্ৰেছৰ টকা টান হয় আপুনি ঠিকেই শুনিছে সুৰান্ত আৰ্থিক সংকটত ভুগিছে দেশৰ হতিকা পুৰণি আটাইতকৈ সৰ্ববৃহৎ দল কংগ্ৰেছ নিৰ্বাচন খেলিবৰ বাবে এতিয়া টকাৰ অভাৱ কংগ্ৰেছৰ আৰু সেইবাবেই ক্ৰাউড ফাণ্ডিঙৰ দৰে ব্যৱস্থা গ্ৰহণ কৰিছে এতিয়া কংগ্ৰেছে অৰ্থাৎ ৰাইজৰ টকাৰে আগন্তুক ২৪ৰ সাধাৰণ নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ বাবে মন মেলিছে কংগ্ৰেছ হয় শতিকা পুৰণি এই দলটোৱে এতিয়া টকাৰ অভাৱত ভুগিছে আৰ্থিক সংকটত ভুগিছে আৰু যাৰ বাবে ক্ৰাউড ফাণ্ডিং নামেৰে জনতাৰ পৰা এতিয়া টকা বিচাৰিছে কংগ্ৰেছে ক্ৰাউড ফাণ্ডিং নাম দিয়া হৈছে জনতাৰ টকা জনতাৰ ধন জনতাৰ ফাণ্ড আৰু এই জনতাৰ ফাণ্ডেৰেই এতিয়া নিৰ্বাচন খেলিব প্ৰধান বিৰোধী দলটোৱে যি সময়ত বিজেপিক প্ৰতিহত কৰিবৰ বাবে ২৮টাকৈ বিৰোধী দল একত্ৰিত হৈ ইণ্ডিয়া গোট গঠন কৰিছে আৰু তাৰ মাজতে এতিয়া নিৰ্বাচন খেলিবলৈ টকাৰ অভাৱত বাৰুকৈ ভুগিবলগীয়া হৈছে কংগ্ৰেছ দল ক্ৰাউড ফাণ্ডিং অনলাইনৰ মাধ্যমেৰে এতিয়া ধন সংগ্ৰহৰ অভিযান আৰম্ভ কৰিছে কংগ্ৰেছে দেশৰ বাবে দান এতিয়া কংগ্ৰেছৰ টকাৰ টান এয়াই হৈ পৰিছে দেশৰ ৰাজনীতিৰ চৰ্চিত বিষয় ২৪ৰ নিৰ্বাচন সমাগত ইয়াৰ বাবে শাসক বিৰোধী সকলো দলে ৰণকৌশল প্ৰস্তুত কৰা আৰম্ভ কৰিছে কিন্তু নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ বাবে কংগ্ৰেছ দলত এতিয়া পুঁজিৰ অভাৱ যাৰ বাবে কংগ্ৰেছ দলে এইবাৰ নিৰ্বাচনৰ বাবে আৰম্ভ কৰিবলৈ লৈছে ক্ৰাউড ফাণ্ডিং দেশৰ বাবে দান কৰক শীৰ্ষক এই ক্ৰাউড ফাণ্ডিঙৰ ব্যৱস্থা গ্ৰহণ কৰিছে দলটোৱে ইতিমধ্যে অনলাইন যোগে আৰম্ভ হৈছে দলটোৰ এই অভিযান কংগ্ৰেছে সদৰি কৰা মতে জাতিৰ পিতা মহাত্মা গান্ধীয়ে ১৯২০-২১ চনত তিলক স্বৰাজ তহবিল নামেৰে দেশবাসীৰ ওচৰত পুঁজিৰ বাবে আহ্বান জনাইছিল মহাত্মা গান্ধীৰ সেই কাৰ্যসূচীৰ অনুকৰণেৰে কংগ্ৰেছেও এইবাৰ নিৰ্বাচনৰ বাবে পুঁজি সংগ্ৰহৰ অভিযান আৰম্ভ কৰিছে কংগ্ৰেছ নেতা তথা দলটোৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক কে চি বেণুগোপালে এই সন্দৰ্ভত সাংবাদিকক কৈছে যে কংগ্ৰেছ দলে এইবাৰ দলৰ কৰ্মী সমৰ্থকৰ উপৰিও সাধাৰণ নাগৰিকসকলৰ পৰাও অনুদান বিচাৰিছে এইকাৰণে যে দলটোৱে ৰাইজৰ ধনেৰে নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ বিচাৰিছে ইফালে নতুন দিল্লীত কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেই দলৰ এই আঁচনিৰ শুভাৰম্ভণি কৰিব আজ বড়া এক খুশি কা দিন হে কি হামাৰে পাৰ্টি কে সবি নেতাওনে মিলকে এক এপ তৈয়াৰ কিয়া হে আৰু এই मैं समझूंगा ये पहली बार है कि कांग्रेस पार्टी में लोगों से यानी आम जनता से मदद लेकर देश को बनाने के लिए ये किया है जिसको डोनेट फॉर देश कंट्री और हम अगर कहें तो देनी देश के लिए ডোনেশন এই সব দেশকে বনানে মে হমকো মদত হতা হে আর ছোটে ছোটে ডোনার্সকে পাস হম আপনা ডোনেশন লেকে দেশকো বনা সকতে হে আর ইফালে কংগ্রেসর এই দেশের বাবে দান শীর্ষক এই অভিযানক তীব্র সমালোচনা তীব্র কটাক্ষ করেছে শাসকীয় বিজেপি কংগ্ৰেছৰ দৰে দল এটাই এতিয়া ৰাইজৰ সহায় বিচৰাটো এক হাস্যকৰ বিষয় বুলিও ইটিকিং কৰিছে শাসকীয় দলৰ একাংশ নেতাই যি সময়ত কংগ্ৰেছ নেতাৰ ঘৰৰ পৰা কোটি কোটি টকা নগদ ধন জব্দ কৰা হৈছে আয়কৰ বিভাগে অভিযান চলাই কংগ্ৰেছী নেতাৰ ঘৰৰ পৰা ৩০০ কোটিৰো অধিক ধন জব্দ কৰিবলৈ সক্ষম হৈছে তেনে সময়তেই ৰাইজৰ ধন বিচাৰি নিৰ্বাচনত অৱতীৰ্ণ হোৱা বিষয়টো অতি হাস্যকৰ বুলি কংগ্ৰেছক কটাক্ষ কৰিছে শাসকীয় বিজেপিয়ে উল্লেখযোগ্য যে কিছুদিন পূৰ্বে উৰিষ্যাত কংগ্ৰেছ সাংসদ ধীৰাজ চাহুৰ ঘৰ আৰু বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা ৩৫৪ কোটি টকা নগদ ধন জব্দ কৰিবলৈ সক্ষম হৈছিল এই বৃহৎ পৰিমাণৰ টকাখিনি গণনা কৰিবলৈ ব্যৱহাৰ কৰা হৈছিল ৪০টাকৈ টকা গণনা কৰা মেচিন টকা গণনা কৰি এটা সময়ত বিকল হৈ পৰিছিল মেচিনসমূহ আৰু যি ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ দেশজুৰি তীব্ৰ আলোড়নৰ সৃষ্টি হৈছে আৰু সেই বিতৰ্কিত সাংসদজনৰে দল কংগ্ৰেছে এতিয়া ৰাইজৰ ধন বিচাৰি নিৰ্বাচনত অৱতীৰ্ণ হোৱা বিষয়টোৱে এতিয়া দেশৰ ৰাজনীতিৰ চৰ্চাৰ অন্যতম কেন্দ্ৰবিন্দু হিচাপে পৰিগণিত হৈছে হয় শতিকা পুৰণি এটা দল এতিয়া লাওলোৱা অৱস্থা হৈছে দলটোৰ কাৰণ বিগত ১০টা বছৰে কেন্দ্ৰত নাই কংগ্ৰেছৰ চৰকাৰ
এটার পিছত আনটো নির্বাচনত মুখ থেকেচা খাবলগিয়া হৈছে কংগ্রেস দল। দেশৰ 28খন ৰাজ্যৰ ভিতৰত মাত্ৰ 3খনহে প্ৰত্যক্ষভাৱে এতিয়া কংগ্রেসৰ চৰকাৰ আছে। শেহতীয়াকৈ সদ্য সমাপ্ত 5খন ৰাজ্য নির্বাচনতো কংগ্রেসৰ শোচনীয় প্ৰদৰ্শন। মাত্র তেলেঙ্গানাতে সন্মান রক্ষা পড়ল দলটোর। 28টাক বিরোধী দলের একত্রিত হয়ে বিজেপিক প্রতিহত করার সপন মেলিছে কংগ্রেসে। আসনের ভাগ বাটোয়ারক লৈ বিরোধী ইন্ডিয়া গোটত ফাট মেলিব বলে ইতিমধ্যে বিজেপির একাংশ শীর্ষ নেতায় ভবিষ্যৎবাণী করে থাকে। তার মাজতে এতিয়া ধনের অভাবত বিপর্যস্ত হয়ে পড়ছে, ধনের অভাবত জুরুলা হয়ে পড়া দলটোয় রাইজর বিচারিছে সহায় ভিক্ষা। কেবল দলীয় সমর্থক দলীয় নেতার ধনেরে নহয়, রাইজর ধনও বিচরা হয়েছে এতিয়া নির্বাচন খেলিবর। প্রসঙ্গক্রমে উল্লেখ করবর 14টা সমষ্টির ইতিমধ্যে কংগ্রেসে 1,00,000 টকিয়া ড্রাফটর ব্যবস্থা করেছে, কারণ আবেদন পত্রের কংগ্রেসের প্রার্থীসকলে 1,00,000 টকিয়া ড্রাফট দিয়াটো বাধ্যতামূলক। ইতিমধ্যে এই বিষয়টক রাজ্যের রাজনীতিত কিছু বিতর্কর সূচনা হওয়া পরিলক্ষিত হয়েছে। রাজীব ভবনত ইতিমধ্যে কংগ্রেসের বহুকেগী প্রার্থিত্ব প্রত্যাশীয় আবেদন পত্র সংগ্রহ করেছে, বহুজনে আবেদন পত্র জমা দিছে, আবেদন পত্র জমা দিয়ার গাঁথি দিছে 1,00,000 টাকার একোখনকৈ চেক। গতি তেনেস্থলত আর্থিক সংকটত যে বারুক জুরুলা হয়েছে দলটো, এই দিকসমূহে তাকেই উদঙাই তুলিছে। আর তারপর এতিয়া কংগ্রেস নেতৃত্বই এই ব্যবস্থা গ্রহণ করেছে, ডোনেট ফর দেশ, দেশের বাবে দান শীর্ষক এই কার্যসূচী ক্রাউড ফান্ডিংয়ের জড়িয়ে নির্বাচন খেলার বাবে এতিয়া সাজু হয়েছে দল। কংগ্রেসের এই অভিযান, কংগ্রেসের এই আহ্বান রাইজর কেনেদরে সঁহারি লাভ করে শতিকা পুরনি দলটোয়, সেয়া পরবর্তী সময়সাত লক্ষণীয় হব।